দেউতা মেমৰ শ্ব আছে ৰবীন্দ্ৰ ভৱনত চাবলৈ যাবনে? নাযাওঁ। তেওঁ সুখী হোৱাটোৱে বিচাৰোঁ। দূৰৰ পৰাই চাই থাকিম তেওঁ। ভাল লাগিল, আপোনাৰ কথাবোৰে মোক সাহস দিলে কমৰেড। কমৰেডৰ অৰ্থ ডাঙৰ। মই নন্দিতা, কি কৰিব লাগিব কওক। আপোনাৰ নৃত্য উদ্বোধন কৰিবলৈ অহা মন্ত্ৰীক আপুনি মৃত্যুদণ্ড দিব লাগিব। সংগ্ৰাম বেপাৰ, ৱাহ নৰ্তকীও। নাচি থাক নন্দিতা, নাচি থাক। মন্ত্ৰী পালেহি, তোৰ হলনে নন্দিতা? এটা কথা কওঁ, ঠগা লাগছি। ঠগা হৈ থাকিবলৈ কেতিয়াও নিদো তাইক। এ নৰ্তকী, জীৱনত আৰু তই কেতিয়াও নাচিবলৈ নাপাবি। অকল নুকুৰেই দুভৰিত নিপিন্ধো, তোৰ দৰে মানুহৰ বাবে হাতত বন্দুক তুলি লবও পাৰোঁ। মোৰ সন্মুখতে মাৰি পেলালে মৃত্যুৰে মোৰ দেউতাক। সৰুৰে পৰা সেই কোৰা জুই বুকুত লৈ ফুৰিছো। ঘিণ কৰোঁ মই আৰ্মীক, ঘিণ কৰোঁ। কথা দিলো, নমৰালৈকে মই সংগঠনক ছাপোৰ্ট কৰি যাম। কিয় নন্দিতা,